সুখৰ অমিয়া। প্ৰেম বুলিলেই বুকুত সুদিত এটি ভাস্কৰ্য, নিৰ্জীৱতাত প্ৰাণ ঢালি আঁকিব পাৰে নিখুঁত শিল্প। কলিজাৰ গৰ্ভত বৈ আহে জীয়া সুতিৰ সুখানুভূতি, শূন্য চকুটো সৃষ্টি কৰি সেজাৰ প্লাৱন, বাকী দিব পাৰে বিশ্বাসৰ সঞ্জীৱনী। মেদিনীৰ সমগ্ৰ আস্বাদন ফালি যাৰ চহৰত ফুলি ৰয় হাজাৰ হাজাৰ তেজ লগা গোলাপ। কিমানটা বসন্তৰ গান দিলেই ইয়াৰ সংজ্ঞা হ'ব, নে কাব্য কাননত নীলাৰে ভৰণ কৰিলেই হ'ব পাৰে ইয়াৰ অলেখ অযুত সংজ্ঞা। যদিহে আবদ্ধ নহয় কলিজাৰ কেঁচা কেঁচা গোন্ধ, ই অগ্নিৰ দৰে দিশাগ্নি নে হিম শীতল হেঁচাতি মলয়া। কেতিয়াবা ৰুৱাই জ্বলে অৰ্ধদগ্ধ হিয়া, অন্যথা শান্তি নিষ্পাপ নিস্বাৰ্থ, য'ত প্ৰেমিক বাটৰুৱাই উশাহত বান্ধে প্ৰিয়জনৰ ছায়া। দুপাশী নয়ন যেন এপাত ধনুকাৰ, কলিজাত আঘাত সনাৰ অস্ত্ৰ। আক্ৰমণত দুয়োকে কৰে হিয়া তিয়া লোৱাৰ বাৰ্তালাপ। ভটিয়ালি ৰাগ তুলি ঢলি পৰে স্বপ্নাতুৰ ৰুহঘৰ। এন্ধাৰৰ সেউতা ফালি নৱ যৌৱনা কৰে বুকুৰ উশাহ। প্ৰাপ্তিৰ ৰণাংগনত আমোল মোলাই শুভ লগনৰ সুগন্ধি অহোৰাত্ৰ। নে জ্বলিব পাৰে প্ৰেমতো অপ্ৰাপ্তিৰ ভূতাতৰা, যাৰ শেষ নাই অহৰহ অনাদি অনন্ত শিখা। আঁউসীৰ ৰাতিটোত জোনাক সিঁচি ফুলি থাকে এপাহ দুপাহকৈ শুভ্ৰ সৰিকা যায়। ভাল পোৱাৰ বৰষুণে তিয়াই যায় আহত প্ৰেমিক বাটৰুৱাক। য'ত প্ৰেমিকৰ পৰা প্ৰেমিকালৈ সংলগ্ন এডাল নিৰ্ভেজাল সাঁকো, যিয়ে কঢ়িয়াই ফুৰে যুগস্তম্ভ অনুভূতি। দেহত উন্দোলিত কৰি শিৰে শিৰে নামি আহে অনন্ত যাত্ৰা। যিজনৰ নামত পাতি ল'ব পাৰি আৰাধনা আৰু অপেক্ষাৰ থাপনা। যদিহে জীৱন কৰে শক্তিশালী, ধুমুহাবোৰৰ মৃত্যু হয় পাউলি হৈ, সুহুৰিয়াই যায় মনৰ চৌপাশ। সেয়েহে নামানে মগজুৰ দাবী, মনৰ নিভৃত কোণত সাজি লয় সৃষ্টিৰ অৰণ্য। ভাল পোৱাৰ বুকুত নগজে কেতিয়াও ধ্বংসৰ বীজ। কাহিনীৰ সমাপ্তি নহ'লেও হোমাগ্নিৰ জুইত কেৱল থাকিলেই হ'ল অনুভৱ কৰিব পৰাকৈ তৰা ফুলা আকাশ। এনেদৰে বৈ থাকে নীৰৱে নিতালে সুখৰ অমিয়া ঘঁহা ভাল পোৱা। জীয়াই থাকোঁ আমি, জীয়াই ৰাখে আমাক পূৰ্ণতা দিয়ে জীৱনক।